সমষ্টিত আছো কমলপুৰ সমষ্টি ৰায়পাট গাঁৱত। এই ৰায়পাট গাঁৱত মই আপোনালোকক মোৰ কেমেৰা পাৰ্চনক দেখাব চেষ্টা কৰিম, যে চেষ্টা কৰিব যে কেনেদৰে এটা বিকলাংগৰ একো সা সুবিধা নোপোৱাকৈ এখন ঘৰে কি ধৰণে চলাইছে তেওঁলোকৰ জীৱন যাপন। এটা অতিকে কণমানি পৰিয়াল, কণমানি পৰিয়ালটোৰ এটা কণমানি বিকলাংগ এটাই কেনেদৰে হাজিৰা কৰিয়ে চলাইছে জীৱন যাপন। হয়, তেওঁৰ দেউতাক আছে মোৰ ওচৰত, মই দেউতাকক সুধিবলৈ চেষ্টা কৰিম কেতিয়াৰ পৰা এনেকুৱা হৈছে। তাই জন্মৰে পৰা মানে আগুৱাই লোৱা নাই, তাৰপিছত লাহে লাহে এবছৰ বাগৰি যে খোজ কাঢ়িব নোৱাৰা হৈ আছে, সেনেকৈয়ে ইমান এই 11 বছৰ পালে। আপুনি কি কৰে? মই দিন হাজিৰা কৰোঁ। দিন হাজিৰা কৰে দিন? তেওঁ কিবা চিকিৎসাৰ কিবা যোগাৰ কৰিছে নেকি? চিকিৎসাৰ আমাৰ বেলেগ নাই, এই ভাঙা ঘৰত দুঘৰো নেওঁতে একো নাই বুলি কৈছিলে। কিবা চৰকাৰৰ ফালৰ পৰা সহায়? চৰকাৰৰ ফালৰ পৰা সহায় তাৰ নামত একো এতিয়া পোৱা নাই, আকৌ বৰ্তমানলৈকে একো পোৱা নাই। হয়, তেওঁৰ ওচৰত মাতৃ আছে, মাতৃয়ে মাতৃৰ পৰা জানিব বিচাৰিম আপোনালোকৰ কেনেকুৱা কষ্ট, কেনেকুৱা কিবা কষ্ট হয়নে তেওঁ? হয়, কষ্ট হয়, বহুত কষ্ট হয় তাইৰ লগত। আমাৰ খোৱা লোৱা পিন্ধোৱা বহুত কষ্ট হয়, তাই ক'তো থৈ মই ক'তো যাব নোৱাৰোঁ, তাই কান্দি থাকে, মই থাকিব লাগে ওচৰত, একো কৰিব নোৱাৰোঁ। বাবুটোকো স্কুলত নিব দিগদাৰ হয় তাইৰ কাৰণে, চিকিৎসা কৰিব পৰা নাই, বহুত কষ্ট হয়। তেওঁৰ নামটো কিবা? সাগৰিকা কলিতা। সাগৰিকা কলিতা। হয়, আমাৰ লগত আছে ইয়াৰে স্থানীয় বাইদেউ এগৰাকী আছে, মই বাইদেউৰ পৰা জানিব বিচাৰিম। হয় বাইদেউ, আপোনালোকে কেতিয়াৰ পৰা দেখিছে এনেকুৱা? মই তাই তাৰমানে ঠিক বহিব পৰা সময়ৰ পৰা গম পাওঁ, তাই লাহে লাহে তাৰমানে বেমাৰটো হোৱাটো ঠিক ধৰক 1 বছৰৰ পৰা তাই যি বেমাৰী সেই কথাটো আমাৰ অনুমান হয়। অনুমান হোৱাৰ পিছতো এতিয়া কিবা মালিচ চালিচ তেওঁৰ লগতো চিকিৎসা কৰাৰ কোনো সামৰ্থ্য নাই, আৰু মাতৃভিত্তিও নাই, হাজিৰা কৰা পৰিয়াল, কোনো চৰকাৰী সাহায্যও নাই। একবাৰ একবাৰকৈ দুবাৰ ভাঙা ঘৰত কিবা কলা বোলে বিকলাংগৰ এটা স্কিম দিব, তাৰ কাৰণে দুবাৰ গাড়ী ভাড়া কৰি লৈ গ'ল, এতিয়ালৈকে একো নাই। আৰু তুলাৰাম বাসনৰ পৰা ক'লে এখন বিকলাংগৰ কাৰণে তাইৰ কাৰণে এখন চকী দিয়াৰ কথা আছিল, তাতো দুবাৰ গ'ল, দুইদিন গ'ল, তেতিয়াও ক'লেকে আমি ফোন কৰি পেলাই জনাম, একো পোৱা নাই। পৰিয়ালটোৰ এতিয়া মুঠ উপাৰ্জন হ'ল হাজিৰা, আৰু সিও মাজে মাজে তাৰ অসুখ বিসুখ বহুত হৈ থাকে। তাৰমানে কলিতা অসুখৰ কাৰণে সিও হাজিৰা কৰিব নোৱাৰে, পৰিয়ালটোৰ বহুত তাৰমানে সমস্যা, আৰ্থিক সমস্যাটো বেলেগে, আৰু বাচ্ছাটোৰ এতিয়া সৰু বাচ্ছাটো ভাল, তাইৰ কাৰণে এতিয়া সৰুটোৰো কোনো তাৰমানে হেৰি মায়ে মাকে কোনো তদাৰক বা পঢ়া শুনাত কোনো গুৰুত্ব ল'ব নোৱাৰে এই ছোৱালীজনীৰ কাৰণে। গতিকে কিবা যদি ছোৱালীজনী এটা সাহাৰ্য পায় তেতিয়াহ'লে খুব পৰিয়ালটোক বহুত ডাঙৰ উপকাৰ কৰাৰ নিচিনা হয়। সেইকাৰণে মানে সকলোকে অনুৰোধ জনাইছোঁ ছোৱালীজনীক যাতে এটা খুব ভাল কিবা এটা ব্যৱস্থা কৰি দিয়ে, অন্তত তাই যাতে মাক বাপাকৰ ওচৰত মানে এই ভৰসা কৰি চলিব নালাগে, ভৱিষ্যতটো লাহে লাহে ছোৱালী মানুহ ডাঙৰ হৈ আহি আছে, সেইও এটা চিন্তাৰ বিষয়। গতিকে আমি এইখিনি বিচাৰোঁ আৰু ছোৱালীজনী যাতে কিবা এটা সাহাৰ্য কৰি দিয়ে। হয়, সাগৰিকাৰ পিতৃ মাতৃৰ লগতে স্থানীয় ব্যক্তিয়েও জনাইছে যে চৰকাৰৰ পৰা অকণমান সাহাৰ্য পালেও তেওঁ পৰিয়ালটো জীয়াই থাকিবলৈ কিছু সঁহাৰি পাব। সাগৰিকাৰ মাক হয় কেনেকুৱা অসুবিধা কিবা পাইছেনে তেওঁ চলোৱাৰ ক্ষেত্ৰত? বা হয় বহুত অসুবিধা পাইছোঁ, তাই এৰি থাকিব নোৱাৰোঁ, তাই কান্দি থাকে, বহুত দিগদাৰ কৰে তাই, আৰু খোৱা লোৱাটো বহুত কষ্ট পায়, পিন্ধা উৰাত বহুত কষ্ট পায়, দুইটাকে কাম নকৰিলে একো ঘৰখন নচলে, বাবুটোক স্কুলত নিব দিগদাৰ হয়। ইয়াৰ কাৰণেতো অৰুণোদয় আঁচনি পাব লাগে বিকলাংগৰ কাৰণে কিবা? হয়, অৰুণোদয় আঁচনি এইবিলাক পোৱা নাই একো। আপুনি কি কৰে? মই দিন হাজিৰা কৰোঁ, দিন হাজিৰা কৰে। হয়, কিবা চৰকাৰী সাহাৰ্য কিবা লাভ কৰিছে নেকি? চৰকাৰী সাহাৰ্য তাৰ নামত একো পোৱা নাই, এনে কিবা কিবি কাগজ দিয়া গৈছে উত্তৰ, কিবা অৰুণোদয় আঁচনিটো আপোনালোকে পাব লাগে, পাইছে নে? অৰুণোদয়টো আমাৰ নাম আহা বুলি শুনিছিলোঁ কিন্তু নাই, পোৱা নাই, অহা নাই ন? নাই। পৰিয়ালটো আগৰ পৰা দেখিছে এনেকুৱা? মোৰ ওচৰৰে হয়, মোৰ ঘৰৰ ওচৰতে পৰিয়ালটো তাৰমানে মোৰ
হল হাজিরা। এই হাজিরা করা মানুষজন প্রায় বছর অসুস্থ হয়ে থাকে, এটা সিহঁতর হাজিরাটো ডেইলি তো গম পায়ে কেতিয়াবা মিলে কেতিয়াবা নিমিলে। তার বিনিময়ত এতিয়া ছোৱালীজনী হয়েছে বিকলাঙ্গ বুলিয়ে কব লাগিব, ভাষাটো যদিও বেয়া লাগে বিকলাঙ্গ বুলিয়ে কব লাগিব। তাই তাৰমানে ঠিক এক বছৰ বয়সৰ পৰা আমি তাৰ অসুখটো গম পাওঁ, আৰু এই অসুখটোৰ কাৰণে ছোৱালীজনীটো চিকিৎসাৰ কাৰণে মাক দেউতাকৰ কোনো সম্ভৱেই নহয় কেনেকৈ চিকিৎসা কৰিব। এবাৰ এবাৰকৈ গম পালোঁ ভাঙা ঘৰত কিবা স্কিম আহিব বুলি, দুবাৰ গাড়ী এই পৰিয়ালটোৱে দুবাৰ গাড়ী ভাড়া কৰি ভাঙা ঘৰলৈ গ'ল হ'ব বুলি ক'লে, বোলে আমি ফোন কৰিম, ফোন কৰি পেলাই আপোনালোকক জনাম। ফোনো নাই, পইচা পায়ো নাই, একো নাই। তাৰপিছত এই বাসনা হস্পিটেলত তুলাৰামত নিলে এখন হুইল চেয়াৰৰ কাৰণে, তাৰপৰাও ক'লে বোলে আমি ফোন কৰিম আপোনালোকক দিম, তাৰপৰাও কোনো নাই। আৰ্থিক সমস্যা ইমানেই বেয়া, একদিন যদি হাজিৰা নাপায় তেওঁলোকে খাব নোৱাৰে। গতিকে মই এইটোৱে অনুৰোধ জনাম ছোৱালী, তাতে ছোৱালী মানুহ লাহে লাহে, তাৰ এতিয়া 11 বছৰ হ'ল, গাভৰু হ'ব, আৰু ছোৱালীজনীৰ তাৰমানে এনেকুৱা অৱস্থা মাকে এনি টাইম তাইৰ লগত লাগি থাকিব লাগে। 2 নম্বৰ বাচ্চাটো ভাল কিন্তু তাক মাকে সময় দিব নোৱাৰে, অলপ সময় দিব নোৱাৰে এইজনীৰ কাৰণে। এইটো তাৰমানে এনি টাইম মাকে তাৰ ভৰসা। চৰকাৰে কি আহ্বান জনাব? মই চৰকাৰক এইটোৱে আহ্বান জনাম, ছোৱালীজনীৰ কিবা এটা ভৱিষ্যতৰ কাৰণে সু ব্যৱস্থা এটা কৰি দিলে বহুত ভাল হয়। তাই যাতে মাক বাপেকৰ ওপৰত বোজা বা ভৰসা কৰি চলিব নালাগে, কিবা এটা স্থায়ী বা তাইক যদি যিকোনো প্ৰকাৰে তাইক চলিব পৰা উপায় এটা দিলে আমি বহুত সুখী হ'ম। চৰকাৰক সেইটোৱে অনুৰোধ জনাওঁ।